ইফালে আছে আপোনাৰ কি নামটোকে পাহৰি যাওঁ তোমাৰ সৃষ্টি কেনেকুৱা শ্বুটিং হয় কেনেকুৱা লৈছে এইকেইদিন মইতো এইকেইদিন নাই ন অকণমান উপায় নাই আজি মই আহিছোঁ যে অকণমান হিলিব বাৰু মানে ৰাতি এতিয়া আমাৰ মেইন কাহিনী এতিয়া ৰাতি শ্বুট হ'ব মানে কিন্তু ৰাতি শ্বুটটো আপোনালোকক খুব কমকৈ দেখাম কাৰণ কেলৈ আমাৰ ভাগৰ লৈছে মানে ভিডিঅ' কৰিবলৈ পোৱা অৱস্থা নাইগৈ মানে বিশেষকৈ মাজে মাজে যিবোৰ ক্লিপ আপোনালোকক দেখাইছোঁ সেইখিনি তো হৈ গ'ল ৰাতি এতিয়া আছে গুড মৰ্ণিং আকৌ উভতি লওক আপোনালোকৰ মাজলৈ মোৰ ধুনীয়া চেহেৰাটো লৈ পিনি আজি মানে নতুন এটা ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ আপোনালোকক আজি মানে যাম এতিয়া বৰ্তমান মৰাণলৈ মৰাণৰ মানে আমাৰ শ্বুটিং চলি আছে আপুনি প্ৰায়ভাগ গম পায় যে আমাৰ এটা নতুন এখন শ্বৰ্টফিল্ম আগবাঢ়িব আপোনালোকৰ মাজলৈ তো যিবিলাকে ভিডিঅ'টো চাইছে গম পাইছে তো সেইকাৰণে আমি এতিয়া বৰ্তমান আমি মানে মই আৰু আগত আমি হ'মগৈ এতিয়া প্ৰথম তো মৰাণত গৈ পিনে দেখামগৈ আজি শ্বুটিঙত কোন কোন থাকে আহি পিনি পাই গ'লোহি মৰাণ এতিয়া মৰাণৰ মানে শিৱসাগৰ বাছ ষ্টেণ্ডৰ মুখত আছোঁ আমাৰ লগত আছে আজি ময়ো আছে এইফালে অভি কাশ্যপ আছে তাৰপিছত এইফালে আছে আপোনাৰ কি নামটোকে পাহৰি যাওঁ তোমাৰ সৃষ্টি কেনেকুৱা শ্বুটিং হয় কেনেকুৱা লৈছে এইকেইদিন মইতো এইকেইদিন নাই ন অকণমান উপায় নাই আজি মই আহিছোঁ যে অকণমান হিলিব বাৰু তথাপি বাকী আৰু মানুহ আহি আছে মানে এইফালে সিদ্ধাৰ্থ এইফালে ক'ৰবালৈ পেচাব কৰিব গৈছে চাগে তাৰপিছত মানে এতিয়া শিৱসাগৰ বাছ ষ্টেণ্ডত বৰ্তমান থিয় হৈছে আজি কেমেৰামেন মানে মোক থমাই দিছে মানে আজি বিশ্বহেদি বেলেগ আহিব মানে আৰু বেলেগ মানুহ আহিবলৈ আছে লোকেশ্যন চেঞ্জ হ'ব তেতিয়া ধুনীয়াকৈ ভালকৈ আকৌ কথা পাতিম এতিয়া মানে টাউনৰ মাজত ধুনীয়াকৈ শ্বুটিংটো ল'বলৈ আমি এতিয়া সাজু হৈছোঁ মানে বাকী কেমেৰা চেমেৰা ছেট আপ কৰি পিনি অঁ কোৱা ধুনীয়া দেখিছে চাগে ছোৱালীজনী বাছৰ পৰা মোক চাই আছে মানে ধুনীয়া লগা কথা যে তাকে আৰু বাকী দেখাই থাকিম আগলৈ মানুহ আৰু আহিবলৈ আছে মানে বৰ্তমান আমাৰ আৰু এটা দুটা শ্বুটিং ল'লোঁ তো লাষ্ট ডে ফাৰ্ষ্ট শ্বুট মই আজি ল'ব লৈছোঁ মানে এইফালে মাল ৰেডি হৈ আছে পুৰা তো লাহেকৈ বিহাইণ্ড আছে অকণমান ইমান কণ দেখাম দেই তাৰপিছত আকৌ লোকেশ্যন চেঞ্জ কৰিম যে তাৰপিছত ভালকৈ কথা পাতিম আৰু মানে এতিয়া টাউনত আছোঁ যে তো গাইছে এইফালে এতিয়া আমাৰ শ্বুট পুৰা ৰেডি হৈ আছে আৰু এতিয়া ইমানে কেমেৰামেন হৈ গৈছে তো কেমেৰা ধৰি আছে তো তোমালোকে বিহাইণ্ড দ্য চিন অলপ চাই লোৱা বৰষুণ দিলে মানে শ্বুটিঙৰ মাজতে এতিয়া গোটেই তিতি এদা আমি হয় নাই তিতিলোঁ কি তিতিলা চব তিতিলে চব তিতিলে ক'লৈকে তিতিলে চাওক বেছি নাই তেতিয়া মাজতে ঘপকৈ বতৰটো বেয়া কৰি দিলে মানে এইফালে চাওক গোটেই বতৰ একদম ডাৱৰীয়া মানুহ য'তে ত'তে সোমাই আছে আগফালে কেইটামান আছে সেইফালে কেইটামান আছে সেইফালে দোকানে চোকানে কেইটামান আছে মানে কেমেৰাত তিতি এদাই গোটেই অৱস্থা বেয়া এতিয়া বৰষুণটো এৰিলেহে মানে শ্বটটো ল'ব পাৰিম নহ'লেতো বহুত দিন ৰখিব লাগিব মানে উপায় নাই নহ'লে গোটেই তিতি মানুহ এদাই মোৰ তিতি এদাই অকণমান অকণমান আৰু চাই লওঁ কেতিয়া বৰষুণ কিমান দাদা আইচক্ৰীম এটা দিয়ক কি লাগিব তো শ্বুটিং কৰি বহুত দেৰি মই খানা ব্ৰেক অকণমান পাইছোঁ আমাতকৈ আগতীয়াকৈ এইকেইজনে পূৰা ভোজন দি আছে মানে এই মই গোন্ধ পক্ষীৰ লগত ঘূৰি আছোঁ মজাকৈ হাই এটা দি দিয়া ধুনীয়াকৈ গোন্ধ ফাৰ্ষ্ট টাইম মই খাই লওঁ মানে তাৰপিছত আকৌ নেক্সট শ্বুটিং হ'ব মানে ইয়াত মাজে মাজে কিছুমান ক্লিপ দেখাইছোঁ আৰু এটা দুটা খুব বেছি এতিয়া ফাৰ্ষ্ট টাইম আমাৰ কাৰণে চিঙৰা মটৰ আহি আছে এইফালে ফাইনেলি নেক্সট ডেষ্টিনেশ্যন পাই গৈছোঁহি আহি পিনি বৰ্তমান এতিয়া কি হ'ল দিছ ইজ কি তো বৰ্তমান নেক্সট লোকেশ্যন পাইছোঁহি মানে আহি পিনি এতিয়া ৰুমৰ শ্বটটা আছে মানে বিশেষ দেখাম বাৰু এই শ্বটটো মানে মেইন হয় এইবাৰ ৰোমাণ্টিক শ্বটটা আছে দেই চাই থাকিব ভিডিঅ'টো এইডোখৰ স্কিপ কৰি নিদিব আকৌ আগতীয়াকৈ পামগৈ বুলি আৰু ৰোমাণ্টিক শ্বট ল'বলৈ লৈ আছোঁ মানে ভিতৰত গৈ পিনি ৰুমৰ ভিতৰত পাই গ'লোহে এইফালে আছে আমাৰ মহান কেনেকুৱা কেনেকুৱা হৈছে এইকেইদিন ডাৱৰীয়া বতৰ তোমাৰ যে হেৰি পাৰ্টিটো নোখালা যে তোমাৰ যে হেৰি হয় এইটো এইটো কি হায়াৰ ছেকেণ্ডেৰী হা তেনেকৈ পাৰ্টি আকৌ হায়াৰ ছেকেণ্ডেৰী পাৰ্টি কেতিয়া দিবা বহি লৈছোঁ গোটেইখিনি লগতে এইফালে আমাৰ গণ্ডপক্ষী আছে তাৰপিছত এইফালে আছে মহানৱ তাৰপিছত এইফালে আছে গোটেইখিনি আমাৰ গণ্ডপক্ষী নামে পাই গৈছে ভাল লাগিছে নে অনুভৱ কি তোমাৰ গণ্ডটা অনুভৱ অনুভৱ কি কোৱা একশন কৰিছা মই নাই কৰা অ আৰু এটা কথা কি কোনো তুমি মোৰ বাবে কৰিব নোৱাৰিবা নে
হৈ গ'ল ৰাতি। এতিয়া আছোঁ আমি, এতিয়া বৰ্তমান এফালে আছে হাউচফুল, হাউচফুল টকিছৰ মুখত আছোঁ। মানে বৰ্তমান এতিয়া বিচু আছে মোৰ লগত আৰু মই আছোঁ। সেইবিলাক আমাক মানে হোটেলখনৰ মুখত ৰখাই থাকিলগে, পইচা চইচা নিদিয়াকে চব মন ভৰি মুখতে, মন ভৰি নহয় নিউ চং ঘৰ লগত নাম অকণমান খেলি মেলি হয় আৰু, যিহেতু গধূলি হ'লগৈ, দিনটো কাম লাগি থকা ন। আহিছোঁ আমি বৰ্তমান কেইটা, এটা দুটামান বজাত পাইছোঁহি চাগে মৰাণ, কিন্তু তাৰ আগচৰত একদম পূৰা মানে হেৰি হৈ যায় ন, ৰ'দত মানে একদম একো কাম কৰিব নোৱাৰা যায় মানে ৰ'দ। তাৰ ৰ'দ বুলি আহিলোঁ কিন্তু মৰাণত আহি পিনে বৰষুণ দিলে, আপোনালোকে দেখিলেই মজাকৈ। তো এতিয়া হৈ গ'ল মানে ৰাতি, এতিয়া আমাৰ মেইন কাহিনী এতিয়া ৰাতি শ্বুট হ'ব মানে, কিন্তু ৰাতি শ্বুটটো আপোনালোকক খুব কমকৈ দেখাম, কাৰণ কেলৈ আমাৰ ভাগৰ লৈছে মানে ভিডিঅ' কৰিবলৈ পোৱা অৱস্থা নাইগৈ মানে। বিশেষকৈ মাজে মাজে যিবোৰ ক্লিপ আপোনালোকক দেখাইছোঁ সেইখিনি ক্লিপ কিন্তু আপোনালোকে দেখিছেই, মোৰ মানে কথা ক'ব পৰা অৱস্থাত মানে শব্দ ভালকৈ ফুটা নাই মানে, সেইকাৰণে কি ক'ম কি নকম এনেকুৱা লাগি গৈছে মানে। তো কিবা এটি চাহ এটা এতিয়া খাই ল'ম আমি দুটাই ৰৈ পিনি, নহ'লে ঠাণ্ডা চান্দা কিবা এটি খাই ল'ম। তো আমাৰ হিৰইন যিজনী হিৰইন আছিলে, হিৰইনজনীক খব গৈছে সিদ্ধাৰ্থে। তো আমি দুটা ইয়াত ৰৈ আছোঁ মানে, আমাৰ লগত আছিলে আৰু বিচু, আৰু বিচু নহয় এইবিলাক অভি আছিলে এইটো চাইডে, মানে এই চাইডে গৈছিলোঁ আমি, এই চাইডে এই চাইডে এইডোখৰ অকণমান আছিলোঁগৈ মানে। তো সেইটো কাৰণে এতিয়া ক'ত শ্বুটটো হয় চাই লওঁ, লোকেশ্যনটো বিচাৰি লওঁ, লোকেশ্যনটো বিচৰাৰ পাছত তাৰপাছত মাজে মাজে আৰু আছে আমাৰ দীপ দিচাং, আমাৰ দীপ দীপ দা ব্লগ আহিব এতিয়া আহি আছে চাগে, সেই ফোনটো কৰি লওঁ এতিয়া মানে। তো ভিডিঅ'টো বনাই এটা পিনি তালৈ ফোনটো কৰোঁ মানে, ক'ব পালে কি কথা। তো তাকে মানে এতিয়া ৰাতি তাৰ ৰোলটো আছে মানে সেইটো কাৰণে। ফাইনেলি আহি পিনি ৰুমত অকণমান ভকনি মাৰি লৈছোঁ, ভকনি নহয় এইটো অসমীয়া ভাষাত কৈছোঁ মানে পূৰা, ফাৰ্ষ্ট টাইম অকণমান জীয়াই লৈছোঁ মানে। আহি আছে আৰু অকণমান দীপ আহি আছে, ডিমৌৰ পৰা বহুত ডিমৌ মানে বহুত একদম মানে বেছি আৰু ইমান ৰাতিখন এতিয়া আহি আছে। আৰু আহি পিনি এইফালে আমাৰ টীম আহি একদম পূৰা শুই আছেহি, অকণমান ৰেষ্ট লৈ লৈছে মানে ফেনৰ তলত আছোঁ আমি এতিয়া বৰ্তমান বিচুহেঁতৰ ঘৰত, অকণমান ৰেষ্ট লৈ লৈছোঁ দিনটো পূৰা ভাগৰ কষ্ট, অকণমান বৰষুণত তিতিলোঁ যে ইমান ৰাতিতে অকণমান আৰু। এতিয়া নেক্সট হ'ব মানে এতিয়া ৰাতি অকণমান খানা চানা খাই লৈ পিনি ৰাতি এইবাৰ শ্বুট হ'ব মানে। ৰাতি শ্বুটটো বিশেষ মানে ধৰি লওক হ'ব আৰু মিহি মিহি কিছুমান শ্বুট,